ডক্টৰ কস্তুৰী নাথবাৰ এটি কবিতা পাঠ কৰিবলৈ আগবাঢ়িছোঁ কিয়নো কবিতাটোৱে মোক যথেষ্ট আকৃষ্ট কৰিলে আৰু মই ভাবোঁ প্ৰতিগৰাকীয়ে স্বাধীনতা প্ৰয়াসী নাৰীৰ আত্মকথা হ'ব পাৰে এই কথাখিনি সেয়ে ভাবিলোঁ কবিতাটো পাঠ কৰোঁ মই পাঠ কৰিবলৈ লৈছোঁ কবিতাৰ শিৰোনাম ঘৰ কবি ডক্টৰ কস্তুৰী নাথ ঘৰ এখন লাগে নিজাকৈ চাকৰিৰ ইণ্টাৰভিউবোৰত সোধে তোমাক কিয় লাগে চাকৰিটো তাই ক'ব নোৱাৰে সঁচা কথাটো যে নিজাকৈ এটা ঘৰ সাজিবলৈ তাইক এটা চাকৰি লাগে তাই ক'ব নোৱাৰে সঁচা কথাটো কাৰণ ইণ্টাৰভিউৰ ব'ৰ্ডত বহি থকা কেইজনো পুৰুষতন্ত্ৰৰে প্ৰতিনিধি নিজা ঘৰৰ সপোনটোৰ কথা ক'লেই তাইলৈ চিনাকিজনীয়েও অবাক হৈ যায় কিয় লাগে তোমাক আৰু এখন ঘৰ ইমান এখন সম্ভ্ৰান্ত ঘৰ চহৰৰ মাজমজিয়াত ইমান এটা সুদৃশ্য অট্টালিকা থাকোঁতে তাই কাকো বুজাব নোৱাৰে নিজা ঘৰৰ সপোনটোৰ কথা যি ঘৰৰ পাকঘৰ চমজিলৈ তাই প্ৰমাণ দিব নালাগে আজিৰ পৰা তাই এই ঘৰৰ সদস্য যি ঘৰৰ বংশধৰক গৰ্ভত ধাৰণ কৰি তাই প্ৰমাণ দিব নালাগে এই ঘৰ নিজা বুলি ক'ব পৰাকৈ তাই এতিয়া যোগ্য হৈ উঠিছে যি ঘৰৰ মত নিমিলা সদস্যসকলৰ ভৰি মালিচ কৰি তাই প্ৰমাণ দিব নালাগে এই ঘৰ নিজা বুলি ক'বলৈ এই আনুগত্য যথেষ্ট নহয়নে অথবা যি ঘৰৰ নিয়মৰ লগত অলপ আপোচ কৰিলে কোনোবাই তাইক সোঁৱৰাই নিদিয়ে এই ঘৰত তাইৰ নিয়ম নচলে আৰু এখন ঘৰ আছিল তাইৰ য'ত তাইৰ জন্ম হৈছিল এতিয়া সেই ঘৰত জীয়ৰীৰ অধিকাৰেৰে সহোদৰৰ লগত কাজিয়া কৰিবলৈ গ'লে এই কথা সোঁৱৰাবলৈ কোনোবাই মুহূৰ্তও নাভাবে যে এই ঘৰ তাইৰ নহয় অথবা তাই এতিয়া এই ঘৰৰ নহয় এতিয়া সেই ঘৰত দীঘলীয়াকৈ থাকিবলৈ গ'লে চুবুৰী আৰু চকুত অলেখ প্ৰশ্ন ঠিকে আছেতো সংসাৰ নিজাকৈ এখন ঘৰ লাগে তাইক অট্টালিকা নহ'লেও হ'ব অথবা মহানগৰীৰ মাজমজিয়াত নহ'লেও হ'ব সেই ঘৰ যি ঘৰলৈ তাইৰ নামত চিঠি আহিলে কাৰোবাৰ মাৰ্ফত দিব নালাগে খং উঠিলে যি ঘৰত চিঞৰি চিঞৰি কাজিয়া কৰা অথবা দুখ লাগিলে যি ঘৰত চিঞৰি চিঞৰি কন্দাৰ স্বাধীনতা থাকিব যি ঘৰত মুহূৰ্তে মুহূৰ্তে অধিকাৰৰ সীমা টানি দিবলৈ কাৰো অধিকাৰ নাথাকিব এই পৃথিৱীৰ সমস্ত নিয়ম ভৰিৰে মোহাৰিলেও বাহিৰ কৰি দিবলৈ যি ঘৰত কাৰো কলিজা নাথাকিব আৰু যি ঘৰৰ বিশ্বাসভাজন হোৱাৰ যজ্ঞত তাই কেতিয়াও নিজৰ স্বকীয়তাক আহুতি দিব নালাগিব ঘৰ এখন লাগে তাইক নিজাকৈ ধন্যবাদ